এ পি এছ চিৰ কেলেংকাৰীত অভিযুক্ত পল্লৱীৰ জামিনৰ ম্যাদ বৃদ্ধি 20 আগষ্টলৈ। তদন্তকাৰী বিষয়াক আৰ পি শৰ্মাৰ স্বাস্থ্যৰ প্ৰতিবেদন আনিবলৈ কলকাতালৈ যোৱাৰ নিৰ্দেশ। বৃক্ক সংৰোপণৰ পিছত এতিয়াও কলকাতাৰ চিকিৎসালয়ত চিকিৎসাধীন সাংসদ আৰ পি শৰ্মা, আৰু সেই অজুহাততেই পল্লৱী শৰ্মাই লাভ কৰিছিল 15 দিনৰ অন্তৰ্বৰ্তী জামিন। কিন্তু মঙলবাৰে উচ্চ ন্যায়ালয়ে পুনৰ 4 দিনৰ ম্যাদ বৃদ্ধি কৰিলে পল্লৱীৰ। আৰ পি শৰ্মাৰ সংসদৰ জীয়ৰী পল্লৱী শৰ্মা হৈ আজি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এখন দৰখাস্ত দাখিল কৰা হৈছিল। 20 তাৰিখলৈকে পল্লৱী শৰ্মাৰ যিটো অৰ্ধকালীন জামিন আছিল সেইটো তালৈকে ম্যাদটো এক্সটেনশ্যন কৰি দিছে। তদন্তকাৰী বিষয়াক কলকাতালৈ গৈ সাংসদ আৰ পি শৰ্মাৰ তদন্তৰ খতিয়ান আনিবলৈও ন্যায়ালয়ে দিলে নিৰ্দেশ। আদালতক এইটো এক্সটেনশ্যনৰ কাৰণে আজি যিখন দৰখাস্ত দিলোঁ, আদালতে সেইখন গ্ৰহণ কৰি তাত যিজন ইনভেষ্টিগেটিং অফিচাৰ আছে তেওঁক অহা 20 আগষ্টত এটা ৰিপৰ্ট দিবলৈ কৈছে আৰ পি শৰ্মাৰ বৰ্তমান স্বাস্থ্যৰ কি অৱস্থা। আনহাতে এ পি এছ চি কেলেংকাৰীত আন এগৰাকী বিষয়াক জেৰা কৰিবলৈ সাজু হৈছে আৰক্ষী। চেতিয়া উপাধিৰ বিষয়াগৰাকীক শীঘ্ৰেই জেৰাৰ বাবে তলব কৰিব আৰক্ষীয়ে। এটা কোচিং চেণ্টাৰৰ লগত জড়িত চেতিয়া উপাধিৰ বিষয়াগৰাকী। তদুপৰি ফৰেন্সিক প্ৰতিবেদনত কেইজনমান প্ৰাৰ্থীৰ বিৰুদ্ধে প্ৰমাণ পোৱা নাছিল আৰক্ষীয়ে। এতিয়া আৰক্ষীয়ে এইসকল বিষয়াৰ বিৰুদ্ধে অন্য ধৰণে প্ৰমাণ গোটাবলৈ সাজু হৈছে। সম্ভাৱনা আছে এই কেলেংকাৰীত অভিযুক্ত বিষয়াৰ তালিকা আৰু দীঘলীয়া হ'ব। কেমেৰা পাৰ্চন জিতু তালুকদাৰৰ সৈতে মাধৱ দাস, DY365।